नमस्कार बंधु बान्धवी आपनालोकक मोर चेनेललै स्वागतम जनाइछो। बंधु बान्धवी 2021 सनत एई नामर लोकसकलर भाग्य सम्पूर्णभावे सलनी हब, एउलोकर भाल दिन आहिब। तारी दुटामान कथालै आपनालोकर ऊसरत उपस्थित होइछो। बंधु बान्धवी 2021 सनटित এই সকল লোকৰ অত্যন্ত শুভ দিন আহিব। এক নম্বৰতে চৰেয় চৰেয়া আৰু ল এই ৰাশি লোকসকল সাধাৰণতে মেঘ ৰাশি। জ্যোতিষ শাস্ত্ৰ অনুসৰি এই নামৰ লোকসকলৰ বাবে 2021 বৰ্ষটো বিশেষ বছৰ হিচাপে প্ৰমাণিত হ'ব। এই বছৰটিত দুখ দুৰ্গতি বাধা বিঘিনি দূৰ হ'ব, পাৰিবাৰিক জীৱনত শান্তি আহিব। এই জাতক জাতিকাসকলে এই বছৰটিত মনে বিচৰা সংগী লাভ কৰিব পাৰিব। সকলো ফালৰ পৰাই এই ৰাশি লোকসকলৰ ভাল দিন আহিব। দুই নম্বৰতে হুচৌ দীঘৌ হুচৈ এ উ আৰু ব এই নামৰ লোকসকল সাধাৰণতে বিষ ৰাশি। 2021 বৰ্ষটিয়ে বিষ ৰাশি জাতক জাতিকাৰ বাবে নতুন আশাৰ সঞ্চাৰ লৈ আনিব। গ্ৰহ নক্ষত্ৰৰ প্ৰভাৱত বহুদিনৰ পৰা ৰৈ থকা কাম নতুনকৈ আৰম্ভ হ'ব পাৰে। মনত ভবা কথা বা মনৰ সপোনবোৰ পূৰণ হোৱা দেখিবলৈ পাব। এই বছৰটিত সফলতাৰ দিশে আগবাঢ়িব পাৰিব। কৰ্ম দিশত পদোন্নতিৰ যোগ। তিনি নম্বৰতে মধনীয়া থ আৰু প এই নামৰ লোকসকল সাধাৰণতে কন্যা ৰাশি। 2021 বৰ্ষটিত কন্যা ৰাশি জাতক জাতিকাসকলৰ বাবে শুভ শুভ। ধাৰ ঋণৰ পৰা এই বছৰটিত এওঁলোকে মুক্তি পাব, লগতে সম্পদ বৃদ্ধি তথা ধন টকাৰ লাভযোগ প্ৰবল। এই বছৰটিত এওঁলোকৰ দাম্পত্য জীৱন অত্যন্ত সুখৰ হৈ থাকে। চাৰি নম্বৰতে ৰ আৰু ত এই নামৰ লোকসকল সাধাৰণতে তুলা ৰাশি। এই জাতক জাতিকাসকলৰ এই বছৰটিত আৰ্থিক উন্নতি লাভৰ যোগ ৰৈছে। শিক্ষাৰ্থীৰ বাবে এই বছৰটিত অত্যন্ত শুভ, সকলো কামতেই লাভৱান কৰিব পাৰিব, ভাগ্যৰ পুণ্য সংযোগ মিলিব। এই 2021 চনটিত এই ৰাশি লোকসকলৰ সুখ শান্তি বৃদ্ধি হ'ব। পাঁচ নম্বৰতে কগুই স আৰু বগীয়া জ এই নামৰ লোকসকল সাধাৰণতে মকৰ ৰাশি। এই ৰাশি লোকসকললৈ গুৰুত্বপূৰ্ণ বৰ্ষ এটি ৰৈ আছে 2021 চনটি। এই 2021 চনটিত এওঁলোকৰ চাকৰি ক্ষেত্ৰত বা বিজনেছৰ ক্ষেত্ৰত সকলোতে সফলতা লাভ কৰিব পাৰিব। এই বছৰটিত এওঁলোকৰ অত্যন্ত আনন্দ দিন আহি পৰে। প্ৰেম প্ৰণয়ত অত্যন্ত শুভ দিন এই 2021 চনটিত এওঁলোকৰ বাবে খুবেই শুভ। ছয় নম্বৰতে প্ৰথম ছ আৰু দ এই নামৰ লোকসকল সাধাৰণতে মীন ৰাশি। এই ৰাশি লোকসকল শাৰীৰিকত পূৰ্বতকৈ উন্নতি হ'ব, যি আশা কৰিব সকলোবোৰ পূৰ্ণ হ'ব। এই বছৰটিত এই ৰাশিসকলৰ ওপৰত বিশেষভাৱে মা লক্ষ্মীৰ কৃপা বৰ্ষিব, লাভ হ'ব ধন সম্পত্তি, কোনো নতুন কামত আগবাঢ়িব পাৰিব, পাৰিবাৰিক জীৱনত উন্নতি আহিব। আজিলৈ ইমানেই, ধন্যবাদ।